মন কৰিছেনে বাৰু ৱেলকম টু পাংচুপাছ ম্যানমাৰ এইফালে ইণ্ডিয়া আৰু এয়া পাৰ হৈ দিলোঁ এইফালে ম্যানমাৰত আছোঁ ৱেলকম টু ইণ্ডিয়া পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নটৰাজম এছ আই ভি লৈ যিসকলে চাই আছে তেওঁলোকে জানে আগৰ যিটো পাৰ্ট মই দিছিলোঁ ম্যানমাৰলৈ অহা পাংচুপাছ ফেষ্টিভেললৈ অহা ভিডিঅ' তাৰ দ্বিতীয় পাৰ্টটো এইটো আগবঢ়াইছোঁ সকলোৱে চাব ভাল পালে লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব খালি আকৌ এবাৰ কৈছোঁ মই কোনো প্ৰফেচনেল ইউটিউবাৰ নহয় দেই গতিকে অলপ দীঘলীয়া হয় এইখন হ'ল এই যিখন ম্যানমাৰ ফেষ্টিভেল হৈছে পাংচুপাছ ফেষ্টিভেল হৈছে তাৰ এখন বজাৰ এই বজাৰত আটাইতকৈ বেছি দেখিছোঁ দেখোন এতিয়া হেৰিহে এই আমাৰ হোমৰসৰ বটল হোমৰস কয় দেওৰস কয় ইয়াৰ বটলবোৰহে বেছি ওলাইছে কিন্তু সাংঘাতিক ভিৰ পৰ্যটকৰ ভিৰ সাংঘাতিক ভিৰ সাংঘাতিক মানুহ আহিছে এনেদৰে বিভিন্ন বস্তু উলিয়াইছে এয়া ম্যানমাৰৰ ট্ৰেডিশ্যনেল মণি খাৰু এই বহুত দাম কিন্তু আপোনালোকে আচৰিত হ'ব এই চুঙা চাউল উলিয়াইছে তেনেকৈ কাটি খাব লাগে এইটো কৈ আছে তাইতকৈ মজা লাগে ইয়াতে তেওঁলোকে হাণ্ড্ৰেড টু হাণ্ড্ৰেড ফিফটি ফাইভ হাণ্ড্ৰেড থাউজেণ্ড টু থাউজেণ্ড এইবোৰহে কয় আৰু বেলেগ নকয় দহ টকা বিছ টকা আপুনি ইয়াত বিচাৰি নাপায় তেওঁলোকে নাজানে নহয় যিকেইটা চিনি পায় সেইকেইটাই আমি এওঁলোকৰ লগত অকণমান বাৰ্গেনিং কৰিছোঁ টু ফিফটি ন টু হাণ্ড্ৰেড টু হাণ্ড্ৰেড টু হাণ্ড্ৰেড টু হাণ্ড্ৰেড ফ'ৰ হাৰ ফৰ হাৰ বেবি টু হাণ্ড্ৰেডৰ ত্ৰিছ ওৱান টু হাণ্ড্ৰেড এইটো যে এইটো যে দেখিছে এইটো পিয়'ৰ চন্দন হয় এই মুখত ঘঁহিবলৈ চন্দন আৰু মুলতানি মাতৃ চন্দ মাছ ফিফটি এইবাৰ বোলক বেলেগ দোকানবোৰ চাওঁ এয়া মাছ ওলাইছে আৰু কি কি আছে চাওঁচোন এই বিস্কুটটো বিৰাট ডিমাণ্ডে আমাৰ আমাৰ ইয়াত এতিয়া অ' ৰাইচ বুলি ওলাইছে ন এই বিস্কুটটো অ' ৰাইচ বুলি বিস্কুটটো খাব পাৰে সেই বস্তুটোৱে আৰু কিন্তু ইয়াত মই সুৰাৰ প্ৰয়োভৰ দেখিছোঁ দেই সাংঘাতিক আৰু এইবোৰ বাৰ্মিজ বাদাম বাৰ্মিজ বাদাম ওলাইছে এই বস্তুটো খুব তেলীয়া হয় খাবলৈ খাবলৈ ভাল হয় আৰু ইয়াত তেওঁলোকৰ ট্ৰেডিশ্যনেল কাপোৰ বাৰু এতিয়া আচল কথাত লৈ আহোঁ বুজিছে এইখিনিৰ পৰা আৰু অন্ততঃ দুই কিলোমিটাৰ যাব লাগিছিলে আগতে য'ত অৰিজিনেল যিখন মানে মাৰ্কেট বহিছিলে এইখিনিতে এতিয়া বন্ধ কৰি দিলে কাৰণ দুহেজাৰ ওঠৰ নে ঊনৈছ চনত এটা গুলীয়াগুলী হৈছিলে কেইবাজনো মানুহ মৰিছিলে তাত সেইকাৰণে এইখিনিতে বন্ধ কৰি দিলে আচল এই যিখন মাৰ্কেট তাৰমানে ফেষ্টিভেল বুলি আমি জেগা টুকুৰালৈ আহোঁ যে এই মাৰ্কেটখনত আদান প্ৰদান হয় বস্তুৰ এই বজাৰখন ইয়াৰ পৰা দুই কিলোমিটাৰ আঁতৰত এই ৰাস্তাটোৱেদি গৈ পেলাই আছিলে আৰু তাৰ কিনাৰতে বিখ্যাত লেক অফ ন' ৰিটাৰ্ণ এতিয়া যাবলৈ নিদিয়ে আজিকালি তাৰ আগৰ পৰা ফেষ্টিভেলত গুলীয়াগুলী হোৱাৰ কাৰণে তো এইফালে ৰাস্তাটো এদি গৈ যাব লাগিব লেকটো এই আঁতৰত আছে আপোনালোকে দেখিছেনে নাজানিছোঁ মই সেইটো হ'ল লেক অফ ন' ৰিটাৰ্ণ বুলি যে কয় অঁ চিলভাৰ কালাৰ পানীখিনি যে আছে সেইটোৱেই হ'ল লেক অফ ন' ৰিটাৰ্ণ তাৰমানে মৃত্যুৰ হ্ৰদ আমি ওচৰৰ পৰা লেক অফ ন' ৰিটাৰ্ণটো চাম বুলি বৰ আশা কৰি আহিছিলোঁ পাই পিছে কি কৰিবা কপাল বেয়া গুলীয়াগুলী ঘটনাটোৰ পাছত আচলতে পৰ্যটকৰ ওপৰত বহুখিনি বাধা নিষেধ আৰোপ কৰিছে নিজৰ সুৰক্ষাৰ বাবে ন' ৰিটাৰ্ণ তালৈ যাব পৰা হ'লে ভাল আছিলে কিন্তু আনকণ্ডিশ্যন যোৱাবাৰৰ যিটো পৰিস্থিতি হ'ল গুলীয়াগুলী সেইকাৰণে যাবলৈ নিদিয়ে তালৈ পুনৰ আকৌ বজাৰখনকে চাওঁ বুলি আহিলোঁ এয়া তেওঁলোকৰ আকৌ ট্ৰেডিশ্যনেল কাপোৰবোৰ বৰ ধুনীয়া লাগিছে দেখি এনেকুৱা মজা লাগিছে নহয় খুব সুন্দৰ লাগিছে খালী বৈম বহুত বেছি কৈ দিছে যি মন যায় তাকে দাম কৈ দিছে ভাই থ্ৰী থাউজেণ্ড ফ'ৰ থাউজেণ্ড ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ওৱান থাউজেণ্ড আমি দ্বিতীয় দিনা গৈছিলোঁ অলপমান পৰ্যটক আপোনালোকক দেখাই দিছোঁ যথেষ্ট আহিছে আচল কথাটো সেইটোৱেই পাছপ'ৰ্ট নোহোৱাকৈ ভিছা নোহোৱাকৈ বেলেগ এখন দেশৰ মাটিত ভৰি থ'বলৈ কাৰণো মন নাযায় ম্যানমাৰখন আচলতে ভাৰততকৈ বহুত দুখীয়া দেশ আজিৰ তাৰিখত ভাৰতীয় এশ টকাটো তেওঁলোকৰ প্ৰায় চৌব্বিছশ টকা হয় অৰ্থাৎ আমাৰ এটকা মানে সিহঁতৰ চৌব্বিছ টকা হেল্ল' আপোনালোকক এতিয়া মই বাৰ্মাৰ একদম আৰ্ম ফৰ্জৰ আৰ্মি দেখাই আছোঁ হা চাব কেনেকুৱা আৰ্ম ফ'ৰ্জৰ আৰ্মি বাৰ্মাৰ এই দেখি মানুহ মৰিয়ে থাকিডাল মাল লৈ আছে তেওঁলোক আচলতে ভাৰততকৈ এতিয়াও বহুত বছৰ পিছ পৰি আছে এই এনেকুৱা বন্দুক ভাৰতে আজি বিছ বছৰ আগতে দলিয়াই ক'ৰবাত পেলালে নাই তেওঁলোকৰ কাৰণে এইটো আকৌ মেইন মাল এতিয়া দেখিছেনে তেওঁ ছালটো চোৱাচোন আচ্ছা আপোনালোকে এটা কথা মন কৰিছেনে বাৰু এই মহিলাসকলে যে গালত ভগা বগা এইটো লগাই আছে যে এই চন্দন মুলতানী মিট্টি এইটো খুব তেওঁলোকে লগাই আকৌ দেই এই টুপিবোৰ দেখিছে এইবোৰ ভিয়েটনামিজ ভিয়েটনামৰ মানুহবোৰে বেছিকৈ লয় এই ওপৰত জোঙা থকাটো এইবোৰ বাৰু আমাৰ লোকেল ইয়াতো পাই যায় এইবোৰ অলপ চাইছোঁ ইটো ইটো কৰিছোঁ দৰদাম কৰিছোঁ আৰুনো কি কৰিম ন আচল জেগাটোলৈ যাবলৈতো নাপালোৱেই আধাতে ৰখাই দিলে গতিকে এইবোৰে চাই আছোঁ আৰু এই আচক এইবোৰ গোটেই আইটেমবোৰ দেখি মই খাম বুলি ভাবিছিলোঁ ভাই এইটো বোলে গোটেইবোৰ গাহৰিৰ পৰা বনোৱা এইটো পৰ্ক লভাৰসকল আহিব লাগিছিলে মই এইটো পৰ্কটো নাখাওঁ কি মজা লাগিছে বোলো এনেকুৱা চালিয়া আইটেম পৰ্কৰ পৰা বনাব পাৰে বুলি মই নাজানো দেই আপোনালোকে কোনোবাই যদি বনাব জানে বনাই পেলাই খাব পাৰে দেই আল্টিমেট গোটেইবোৰ পৰ্কৰ আইটেম এইটো চন্দন এইটো একদম খাটি চন্দন বোলে তেওঁলোকৰ আমি ইয়াতে বহি চাহ একাপ খাবলৈ আহিলোঁ এইবোৰ ম্যানমাৰৰ বিস্কুট বাউলি মানুহগৰাকীক ছাইডত বহাই পেলাই এইফালে দোকানীগৰাকী অলপমান ধুনীয়া নিচিনা দেখি ম্যানমাৰৰ লাজকৰীয়া ধুনীয়া ছোৱালীজনীৰ পাৰ্মিশ্যনটো লৈ পেলাই তাইকে অকণমান ভিডিঅ' কৰিবলৈ আহিলোঁ বোলো ময়ো চাওঁ আপোনালোককো দেখাম টনা টনা চকুৰ ট্ৰাইবেল ছোৱালীবোৰ এনেও ভাল লাগে নহয় জানো সেইয়া পিছত ক'ম আচলতে জে ডিটোৰ কথা বাৰু তাৰ মাজতে চাহ হোৱালৈকে বেলেগ এটা বস্তু চাই আহোঁ বোলো আচল কথাটো মই বুজি নাপালোঁ ইমানবোৰ দোকান ইমানবোৰ দোকান ইয়াত কিয় আছে কেলে আছে আচলতে কথাটো এনেকুৱা নেকি যে ইয়াত এখন ডাঙৰ বজাৰ খুলিবলৈ লোৱা হৈছিলে দুয়োখন দেশৰ ন' মেন্স লেণ্ড এৰিয়াটোত দুয়োখন দেশৰ মানুহখিনিৰ সুবিধা হোৱাকৈ এখন ডাঙৰ বজাৰ খুলিবলৈ লোৱা হৈছিলে কিন্তু ৰাজনৈতিক প্ৰাকচক্ৰত পৰি পেলাই বা তেনেকুৱা ধৰণৰ কিছুমান কথাত এই বজাৰখন বন্ধ কৰি দিয়া হ'ল নহ'লে এইবোৰ কিহৰ ঘৰ এইটোতো আমাৰ ইয়াত থকা বজাৰবোৰৰ নিচিনা আৰু আপোনালোকে ভিডিঅ'বোৰ চালে দেখিব ম্যানমাৰ বা থাইলেণ্ড বা ভিয়েটনাম তাৰ বজাৰবোৰ এনেকুৱা তাৰ বজাৰবোৰ এনেকুৱা এইখনো এখন বজাৰেই কৰিব লৈছিলেনি কিবা কাৰণত এই বজাৰখন নহ'লে নহ'লে ঘৰবোৰ কিয় বনাইছিলে ইয়াত সেই বস্তুটোৰ পৰম খেদিহে মই এইখিনিলৈ আহিলোঁ আৰু এই কথাটোকে আপোনালোকক জনাবলৈ বিচাৰিলোঁ আৰু বোলো এতিয়া চাহৰ জেগালৈ যাওঁ সেই যে ধুনীয়া ধুনীয়া দা কটাৰীবোৰ ওলাইছিলে তেওঁলোকৰ দোকানতো এখন পালোঁ মই বোলো কাটি চাওঁচোন লগত নিয়া আপেল এটা কাটি চালোঁ বৰ ধুনীয়া লাগিলে তাৰপিছতে এই ম্যানমাৰী যুৱতীৰ হাতেৰে একাপ গাখীৰ চাহ খালোঁ যিকাপ খাবলৈ অতি বেয়া আছিলে মই বোলো হ'লেও ক'বলৈকে হ'ব দেচোন ম্যানমাৰৰ ছোৱালীয়ে বনাই দিয়া চাহ খাই আহিলোঁ কিয় বুলি ভাবতাহে নিজকে ন উৰহি গছৰ ও অলপ সময়ৰ পাছতে ওলাই পৰিলে এই ধুনীয়াকৈ দেখি থকা ছোৱালীগৰাকী ম্যানমাৰী যুৱতী নহয় আমাৰ সমীপৱৰ্তী নগালেণ্ডৰ যুৱতী আৰু তেওঁলোকে তাত ব্যৱসায় কৰিবলৈ গৈছে কৃষ্ণ হয় বুলি লোৱা এগৰাকী প্ৰণাম আৰু তোমাক দেই তাৰপাছতে আমি অকণমান ওখ ঠাই টুকুৰা আছে আমাৰ ভাৰতৰ মাটিত ওপৰলৈ গ'লে আপুনি গোটেই ভিউ পইণ্টটো দেখিব পাৰি ফেষ্টিভেল হোৱা ঠাইৰ পৰা লেক অফ নৰিটাৰ্ণলৈকে মই যে লেক অফ ন ৰিটাৰ্ণ নৰিটাৰ্ণ কৰি আছোঁ তাৰ বিষয়ে আপোনালোকে যিসকলে জানে জানে আৰু এবাৰ নেটত মাৰি চাব দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত এই হ্ৰদটোৰ ওপৰেদি প্লেইন পাৰ হৈ আহিব নোৱাৰে খোজকাঢ়ি অহা মানুহৰ কি অৱস্থা হৈছিলে সৈনিকৰ সকলো আপোনালোকে গম পাব বিশদভাৱে এতিয়া আৰু মই নকওঁ এইটোৰ বিষয়ে আগৰ এটা ভিডিঅ'ত মই কৈছোঁ এই চাওক সেইটো হ'ল লেক অফ নৰিটাৰ্ণ এইবাৰ নিশ্চয় অলপ স্পষ্টকৈ দেখিবলৈ পাইছে ৰদটো এতিয়াৰো অৱশ্যে আগৰ দৰে নহয় এতিয়া তালৈ মানুহ যাব পাৰে জল্দি আহা জলদি আহা এইবাৰেই আমাৰ ম্যানমাৰৰ মাটিৰ পৰা উভটনি যাত্ৰা ভাৰতৰ মাটিৰ এইবাৰ আমি পালোহি পাংচুপাছ ফেষ্টিভেলৰ আটাইতকৈ আকৰ্ষণীয় যিটুকুৰা ঠাই সেইটোকুৰা পালোহি নামপং য'ত আচলতে অৰুণাচল আৰু ম্যানমাৰকে প্ৰমুখ্য কৰি উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কলা সংস্কৃতিসমূহ প্ৰদৰ্শন কৰা হয় ইতিমধ্যে আপোনালোকে দেখিছে আমি আহি থাকোঁতে আমাৰ আগে আগে শিংফুসকলে তেওঁলোকৰ জনগোষ্ঠীয় নৃত্য প্ৰদৰ্শন কৰিবলৈ আহি আছে ইয়াত এতিয়া সেইসমূহ প্ৰদৰ্শন কৰা হ'ব এইটো এটা ডাঙৰ ফিল বোলক এতিয়া কথা কোৱাৰ সময় নহয় আমি সাংস্কৃতিক অনুষ্ঠানটো উপভোগ কৰোঁ A vibrant display of our rich cultural heritage. Next, we have this Yobin Cultural Troupe, followed by the Singfo Cultural Troupe, and then Ron World War Troupe. That's the spirit. Thank you, beautiful girls and boys of Yobin Cultural Troupe.

Ô subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn ইয়াতে এটা বস্তু বৰ ধুনীয়া লাগিলে যিসকল পৰ্যটক আহিছে পৰ্যটকসকলক একেবাৰে সু মাজত বহিবলৈ তেওঁলোকে জেগা দিছে মানে বহুতে তলত বহিছে চকী কম হাজাৰ বাৰশ চকী আছে মানুহটো ধৰি লওক চল্লিছ পঞ্চাছ হাজাৰ আছে যিসকলে পাৰিছে চকীত বহিছে বাকীসকলে সু মাজত বহি এই অনুষ্ঠানটো চাইছে বাকী অৰুণাচলৰ যিসকল এই অনুষ্ঠানটোৰ উদ্যোক্তা হওক বা যিসকল লোকেল থলুৱা ৰাইজ আছে তেওঁলোকৰ বাবে ছাইডত ষ্টেণ্ড বেলেগকৈ লগাই দিছে ইয়াতে গাঁওবুঢ়াই আহিব ইয়াতে গাঁওবুঢ়াৰ পৰিয়াল আৰু অৰুণাচল বা এনেকুৱা যিখিনি আমাৰ নৰ্থ ইষ্টৰ জেগা আছে তাত গাঁওবুঢ়া এটা সাংঘাটিক মানে পাৱাৰ আছে তেওঁলোকৰ গাঁওবুঢ়াই মেইন গতিকে গাঁওবুঢ়াসকলকো মানে আঁতৰাই বহাইছে একদম সোঁ মাজত সন্মুখত আমাৰ যিসকল পৰ্যটক গৈছে বিভিন্ন ঠাইৰ পৰা সেইসকলক বহিবলৈ দিছে আৰু সেই কথাটোৱে মানে বিৰাট ভাল লাগিছে এতিয়া আমি যাওঁ বোলো সোঁফালে খেলপথাৰখন লৈ সোঁফালে খাদ্য বিপণী আছে আৰু জনগোষ্ঠীসকলক জনগোষ্ঠীসকলক প্ৰতিনিধিত্ব কৰি উত্তৰ পূৰ্বাঞ্চলৰ কিছুমান বিশেষ জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰি কিছুমান চাংঘৰ বনোৱা আছে এই চাংঘৰতসমূহত সেই জনগোষ্ঠীসমূহৰ মানুহ সুন্দৰকৈ সাজপাৰ পৰিধান কৰি ৰৈ আছে আমাৰ চিনি পোৱাত যাতে সহজ হয় এইটো আমুক জনগোষ্ঠী এইটো তামুক জনগোষ্ঠী তেনেকৈ আৰু আটাইতকৈ ডাঙৰ কথা এতিয়া কি হ'ব এই যে মঞ্চটোত কৰি আছিলে যিসকলে পাৰফৰ্ম কৰিছে তেওঁলোকে আহি পেলাই ইয়াত এইখন ফিল্ডতো পাৰফৰ্ম কৰিব আৰু ইয়াৰ আটাইতকৈ ডাঙৰ বৈশিষ্ট্যটো হ'ল তেওঁলোকে আমাৰ যিসকল সাধাৰণ জনতা জনতাৰ লগত পাৰফৰ্ম কৰিব সেইটো চাওঁ আহক তাতে অনুষ্ঠান প্ৰদৰ্শন কৰা প্ৰায়খিনি জনগোষ্ঠীৰ নৃত্যসমূহ মই বিশেষকৈ সম্পূৰ্ণ ভিডিঅ' বনাই মোৰ চেনেলটোত দি থৈছোঁ আপোনালোকে যদি মন গৈছে সেই ভিডিঅ'ৰ লিংকত গৈ পেলাই মোৰ চেনেলটোত গৈ পেলাই আপোনালোকে সম্পূৰ্ণ ভিডিঅ'বোৰ চাব পাৰে जनगोष्ठी अनुष्ठान समूहर মাজতে অসম राइफल्सৰ ডগ ট্ৰেনিং سنটাৰৰ ডগ কেতে ওপৰ ধুনীয়া অনুষ্ঠান প্ৰদৰ্শন কৰি দিয়ে। ছাইবান লগোকৈ उपलब्দিয়োকি बारेमे পাতানা চাহতা হুঁ। যোবতক অসম ৰাইফলছ ডগ ট্ৰেনিং سنটাৰ কে সোণনি apni ডিউটি করতে হুয়ে আৰু apni জান কি পৰৱা না করতে হুয়ে যো उपलब्দিয়া हासिल কিহে। ইমান ধুনীয়া এটা চাৰ্চ আছে এতিয়া চাৰ্চটো আপোনালোকক নেদেখুৱাকৈ কেনেকৈ থাকোঁ নহয় জানো ইমান সুন্দৰ এটা চাৰ্চ সুন্দৰ পৰিৱেশত আছে ছেণ্ট পল কেথলিক চাৰ্চ আজি গোটেই দিনটো অনুষ্ঠান আছে ৰাতি অনুষ্ঠান আছে ইমানবোৰ চোৱাটো সম্ভৱ নহয় আমি ঘৰলৈ ঘূৰি আহিব লাগিব গতিকে লাহেকৈ আমি ইয়াতে থকা খাদ্য বিপণীত টোপোলা ভাত বইল কিবা কিবি খাই পেলাই লাহেকৈ আমি ওলাই আহিলোঁ ইফালে বজাৰখন বহিছে বজাৰত ভাৰতৰ বিভিন্ন ৰাজ্যৰ বিপণী আহিছে ম্যানমাৰৰ বিপণী আহিছে আৰু এইখিনি আটাইতকৈ ভাল লগা বস্তু ট্ৰেডিশ্যনেল এইবোৰ চাই লাহেকৈ আমি ঘৰমুৱা হ'লোঁ সঁচাকৈ বৰ সুন্দৰ দিন পাৰ কৰিলোঁ আজি আপোনালোকে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব পুনৰ এনেকুৱা এটা সুমধুৰ যাত্ৰাত আকৌ আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ জয় অসম হৰ মহাদেৱ